দিনতে পথাৰতে থাকে। ৰাতি হলে বৰালি গাঁও হাঁহচোৱা এনেকৈ পথাৰলৈ যায়, আকৌ ৰাতিপুৱা 3:30 বজাত আকৌ আহি সোমাইহি। শিঙিয়া মাজতে ওলাই আছে, পাঁচটা ওলাই আছে, আজি 15 দিনমান হ'ল। দিনতে পথাৰতে থাকে। ৰাতি হ'লে এই বৰালি গাঁও হাঁহ চোৱা এনেকৈ পথাৰলৈ যায়, আকৌ ৰাতিপুৱা 3:30 বজাত আকৌ আহি সোমাইহি। মানুহৰ দিগদাৰ মানে হেৰি হৈ কৰিলে, খেদিলে কৰিলে, বাৰীলৈ গুচি যায়, বাঁহ বাৰীলৈ। তেতিয়া ওলাই আহিলে বোম চোম ফুটাব লাগে, বোম চোম ফুটালে যায়গৈ, নহবা মানুহৰ গুম ঘাম নেপালে ঘৰ দুৱাৰ ভাঙে। আমাৰ ঘৰ 4-5 বাৰমান ভাঙিলে। ভয়তে থাকে মানুহ, ৰাতি খোৱা নহয়, আমাৰ টোপনি ক্ষতি সদায় সদায়। গৈ পেলাই পথাৰ পায়গৈ, এই বৰালি গাঁও হাঁহ চৰা এনেকৈ পেলাই যায়গৈ। কৃষি পথাৰ কঠীয়া পাৰিছে মানে ৰুইছে আৰু, মানুহে যি ৰুইছে সেয়াও ৰোৱা খাই খাই পেলাইছে। ভাতৰ মানে অসুবিধা হয় আৰু মানুহৰ, খেতি কৰিলেও খেতিয়ে আধা হ'ব আধা নহ'ব খাই খাই পেলাই। ফৰেষ্টৰ মানুহ আহে, বোম চোম দিয়ে, উপায় নাই, ফৰেষ্টৰ মানুহতো ভয় কৰে, তেখেতসকলেওতো মানুহেই। আকৌ ইয়ালৈকে আহে, ফৰেষ্টৰ মানুহে খেদে, খেতি কৰি পেলাই যেতিয়া আকৌ ফৰেষ্টৰ মানুহ যায়, হাতী আকৌ ওলাব, তেতিয়া ঘৰুৱা নিচিনা হ'ল আৰু। প্ৰায় ইয়াতে থাকে। ফৰেষ্টকনো কি ক'ম, এতিয়া আহে খেদে ফৰেষ্টৰো কয়, আমিও মানুহে, আমিতো আৰু হাতীকেইটা লগত অনবতে থাকিব ন, আমাৰোতো সময় অসুবিধাৰ কথা আছে। ক'ত নোহোব, নাইকিয়া, এয়া আহিয়ে থাকে সদায়, প্ৰতি বছৰেই আহি থাকে, ঘৰচীয়া হাতী আৰু।